যান্ত্রিকতার পৰা কিছু সময় আঁতৰি প্ৰকৃতিৰ কোলাত সময় কটাবলৈ কোনে নিবিচাৰে। আৰু ইয়াৰ বাবে ধুনীয়া ঠাইখন হৈছে কাছাৰৰ ডলু লেক। বৰখলা বিধানসভা সমষ্টিৰ ডলু চহৰ শিলচৰৰ পৰা অলপ দূৰত্বত। শিলচৰ আৰু ডলুৰ মাজৰ দূৰত্ব মাত্ৰ 28 কিলোমিটাৰ। এই ডলু লেকটো কাছাৰৰ অন্যতম পৰ্যটনস্থলী। ইয়াৰ শান্ত জিৰণিদায়ক পৰিৱেশ আৰু উদ্ভিদৰ প্ৰচুৰতাৰ বাবে এই স্থান অনন্য। চাহ বাগিচাই বিলখনক আগুৰি ধৰিছে আৰু সেউজীয়া দৃশ্যই আপোনাৰ আত্মাক শান্ত কৰিব। প্ৰকৃতিয়ে যেন এই ডলুক ঢালি সজাই তুলিছে। চাৰিওফালৰ সেউজীয়া পৰিৱেশ আৰু লেকৰ ভেটফুলৰ বাগিচা যেন মনোমুগ্ধ কৰি তুলিব আপোনাৰ মন। বিলখনত চিৰিও আছে, য'ৰ পৰা পানী উফন্দি পৰিছে। ঝৰ্ণাৰ দৃশ্য আৰু পানীৰ শব্দ দুয়োটাই মন প্ৰাণ উদগনি দিয়ে। ফটোগ্ৰাফী কৰি ভালপোৱা সকলোৰ বাবে প্ৰকৃত ঠাই। সূৰ্য উদয় বা সূৰ্যাস্তৰ সময়ত ফটোগ্ৰাফাৰসকলে ফটো তুলিব পাৰিব। বছৰৰ যিকোনো সময়তে ডলু হ্ৰদৰ ভ্ৰমণৰ বাবে ভাল সময়, কিন্তু বাৰিষাৰ পৰা আঁতৰি থকাটোৱে উত্তম, কাৰণ তাত পানীৰ জলস্তৰ বৃদ্ধি হয়। ডলু লেকৰ উন্নয়নৰ বাবে অসম চৰকাৰ বা কাছাৰ জিলা প্ৰশাসনে তেনেধৰণৰ পদক্ষেপ লোৱা নাই এতিয়ালৈকে। তথাপিও ইয়াত পৰ্যটকে কোনো ধৰণৰ যাতে দুৰ্ঘটনাৰ কবলত নপৰে, সেইকাৰণে নিজে নিজে সচেতন থাকিবলৈ আহ্বান জনাই আহিছে প্ৰশাসনে। এই সম্পূৰ্ণ সম্ভাৱনাময় পৰ্যটনস্থলী ডলু লেকৰ উন্নয়নৰ বাবে অসম চৰকাৰৰ পৰ্যটন বিভাগে আন পদক্ষেপ ল'ব লাগে।